ইমান আমি ৰাতিপুৱা আহিলো ন মা সেইজনী মা মই দুইজনী ওলাইছো লাচি জং লৈ ভাত বনাই আনিছো চাহ মানে একদম সকলোখিনি লৈ আনিছো পথাৰলৈ আহিলো মানে একদম লাহোৱালৰ পৰা আহি পিনি মদাৰঘাট পাই গ'লোহি সকলোখিনি মানে দুইজনী আমি ৰাতিপুৱা ধুমধাম কাম কৰি মেলি ওলাই আহি একদম পাই গ'লোহি 9টা বজাত তাৰপৰা এতিয়া আহিছোঁ বৰমাহঁতৰ ঘৰ পাই পিনি তাতে কাপোৰ চেঞ্জ কৰি পথাৰলৈ আহিছোঁ যিহেতু ধান দাম মানে আজিৰ পৰা ৰাতিতে ধান পকিলে আমাৰ ৰুইছিলোহে সেইদিনা যি কি নহওক মই পৰিভ্ৰমণ ব্লগৰ অন্য ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে বৰ্তমান আমিও ভালে আছোঁ ন মা ভালেই ধান কাটিবলৈ আহিছোঁ দুজনী আহি আছোঁ আৰু বৰমাহঁতি তিনিজনী আগত মানে দাৱনী মানে দাই আছে সিহঁতি আগত গ'ল আমি কাপোৰ সলাওঁতে যিটো দেৰি হ'ল সেইকাৰণে এতিয়া আহি আছোঁ হাতত টোপোলালে সেইটো কাৰণে একদম লৰি লৰি গৈছে ভিডিঅ'টো চাই থাকিব আৰু আজি এটা দিন পথাৰত কি হয় শেষলৈকে চাই থাকিব অলপ তেতিয়া এনেকৈ আৰম্ভ কৰিছোঁ নহয় সেইখিনি যে হয় মায়ে মহৰিখিত তুলিছিলোগৈ গৈ পিনি সেইখিনি সেইখিনিহে চৰকাৰীখিনি দিছে একটো কাটি পিনি হৈ গ'ল বৰমাহঁতি সোমাই নাই কাটি কাটি আছো চানা খাই দিওঁ বৰমা খাব পাৰিব নিমখীয়া বস্তু কিমান যোগাৰ কৰিছো আৰু কিমান চিন্তা কৰিম বাইদেউ লাহো অলপ বান্ধি আনিছো নহয় মই কাগজ থাকিলে এনেকে ল'বলে আকৌ ভাল লাগে আকৌ মই ঘৰলে গ'লো এতিয়া অকণমান টেমা লৈ ল'ম এদায় হোৱালৈকে মোৰ সেইকেইটা থাকিবই আৰু কোনো নিদিয়াই ভাত খাবলৈ হৈ গ'ল দেই সেইফালে বমা চাই দিয়ক হ'ব মা ভাত সেইপিনে শুই ইফালে নেকি এই নেদেখা কোলা মোলা আমিও কোলা মানুহ দেখিছে নাই এইজনী মা মায়ে বিলাই আছে মই মানে বিলাইছো চ' 1:30 বাজিলে ভাত খাবলৈ বহিছোঁ আমি বহুত টানকৈ ৰ'দ দিছে কাঠি গুৱা অকণ খাই মই এইখিনি ভাত যে কমাই দিওঁ মই সেইটো কমাই দিওঁ তোমাক এইখিনি দিছো নহয় ইমানখিনি ভাত কেনে খাওঁ এইটো দিয়ক একদম 4:30 বাজিব হ'ল ঘৰলৈ আহি আছোঁ একদম আন্ধাৰ আন্ধাৰ হ'লে যিহেতু আজিকালি সোনকালেই আন্ধাৰ হয় ন মানে ৰ'দটো গ'ল আৰু একদম 4:30 যিহেতু বাজিলে ঘৰলৈ আহি আছোঁ ধান কাটি নহ'লকৈ মানে যিমানখিনি পকিছিলে আকৌ কাইলৈ যাব লাগিব আৰু ঘৰলৈ নাযাওঁগৈ ভাবিছোঁ থাকি দিম অ বান্দৰ ইমানখিনি বান্দৰ আছে অ' এইটো ধান খাইছ এটা হৈটো কিয় খেদি আহিব নেকি আকৌ সিহঁতি বৰমাহঁতৰ ঘৰ আৰু আজি থাকি দিয়া হ'ব ঘৰলৈ নাযাওঁগৈ যিহেতু কাইলৈ আনিবলৈ আছেই চ' থাকি দিম আৰু ঘৰলৈ যাবলৈ মোৰ এতিয়া ধৈৰ্য নাই আৰু গা পা ধুই আকৌ ওলাই কৰি ধেৰ বান্দৰ আছে মাহঁতৰ পৰা ৰখি দিছোঁ হয় কিজনী মাহঁতে যোৱাকালি আহিলোঁ ঘৰলৈ তাত ধান কাটি হৈ গ'ল মানে আৰু ভিডিঅ'কা নহ'লে যিহেতু ভাগৰ লাগে ন আহি পিনি সেইকাৰণে বৰ্তমান ওলাই মেলি আহিছোঁ আমি যাম ব্ৰহ্মপুত্ৰলৈ যাম ব্ৰহ্মপুত্ৰ হস্পিটেল চ' ডিব্ৰুগড়লৈ যাম মানে তাতে এডমিট হৈ আছে কোন আছে কি কথা সকলোখিনি পিছে পিছে জনাই থাকিম ঘৰৰ পৰা ওলাই আহিছোঁ মা আগবাঢ়িলে আগত গৈ আছে মই পিছে পিছে মানে জিমি লাগি আহিছিলোঁ তাতে খেদি থৈ আহিলোঁ বৰ্তমান ঘৰৰ পৰা ওলাই আহিছোঁহে আৰু আহি পাই গ'লোহি এয়া দেখিছে বহি আছে সেয়াই হৈছে দেউতা দেউতা মানে আমাৰ সখী মানে আমাৰ বিয়াত যি ছাতি ধৰা হৈছিলে সেয়া তেখেতৰ মা দেউতা লগতে আমাৰো মা দেউতা হৈছে দুখ পাইছিলে ভৰিত সেইকাৰণে এডমিট হৈ আছিলে তাকে খবৰ ল'ব